মর্নিং মাই ডিয়ার স্টুডেন্টস, হোপ ইউ আর ফাইন। আশা করো তোমালোকে ঘৰত পঢ়া শুনা কৰি আছা। আজি আমি এইচএছ ফার্স্ট ইয়াৰৰ সোশিয়াল জাষ্টিচ চেপ্টাৰৰ আন এটা ইম্পৰ্টেণ্ট টপিক হিচাপে আছে নৈতিকতা আৰু আইন, নৈতিকতা আৰু আইন, মৰেলিটি এণ্ড লজ। এই বিষয়ে আমি আজি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। নৈতিকতা মানে হৈছে মৰেলিটি, যাক মানুহৰ মৰেলিটি বা আমি কওঁ যে নৈতিকতা, সেই নৈতিকতাৰ বিষয়ে আজি আমি আলোচনা কৰিম। আৰু লজ বা আইন, তে নৈতিকতা আৰু আইনৰ মাজৰ পাৰ্থক্য কি, সেই বিষয়ে আমি আজি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। নৈতিকতা আচলতে হৈছে, নৈতিকতা হৈছে মানুহৰ বিবেকৰ তাৰণাত নাইবা জনমত আৰু ঈশ্বৰৰ শাস্তিৰ ভয়ত পালন কৰে। কিন্তু আইন মানুহে পালন কৰে সাৰ্বভৌম ক্ষমতাৰ ভয়ত। মুঠতে আইন বলবৎ হয় শক্তিৰ দ্বাৰা, কিন্তু নৈতিকতা পালনত কোনো শক্তি নাথাকে। এতিয়া আমি বিভিন্ন ধৰণৰ আইন পালন কৰোঁ, শাস্তি আছে, আইন ভংগ কৰিলে তোমালোকে জানা বিভিন্ন ধৰণৰ শাস্তি দিয়া হয়, বিভিন্ন ধৰণৰ আইন আছে। সেই আইনসমূহ যদি আমি সঠিকভাৱে পালন নকৰোঁ বা নেমানো, তেনেহ'লে সেই আইনৰ আইন ভংগকাৰীৰ ওপৰত শাস্তি দিয়া হয়। গতিকে আমি শাস্তিৰ ভয়ত আমি আইন মানি গৈ থাকোঁ বা আইন পালন কৰি থাকোঁ, বা সাৰ্বভৌম ক্ষমতাৰ ভয়ত আমি মানুহে কি কৰা হয়, আইন পালন কৰে। কিন্তু নৈতিকতাত কিন্তু কোনো তেনেকুৱা কোনো শক্তি নাথাকে। নৈতিকতা মানুহে বিবেকৰ তাৰণাত নাইবা জনমত আৰু ঈশ্বৰৰ শাস্তিৰ ভয়ত মানুহে কি কৰে, নৈতিকতা পালন কৰে। নৈতিকতাটো হৈছে অস্পষ্ট, ইট ইজ নট ক্লিয়াৰ। নৈতিকতা হৈছে অস্পষ্ট, আনডিফাইন্ড, মানে এইটো এটা অনিৰ্দিষ্ট, কোনো ডেফিনেট নাই, অনিশ্চিত। কিন্তু আইন সকলো ব্যক্তিৰ ক্ষেত্ৰত একে আৰু সাৰ্বজনীন। নৈতিকতা এইটো কোনো নিৰ্দিষ্ট নহয় যে তুমি প্ৰত্যেকে নৈতিকতা, বহুত মানুহে বিভিন্ন মানে মানুহ ৱাইজ বা মানুহ হিচাপে নৈতিকতাটো ভেৰি কৰে। কিন্তু আইনৰ ক্ষেত্ৰত অল আৰ ইকুৱেল। ইতিমধ্যে আমি পাইছোঁ আইন সকলো ব্যক্তিৰ ক্ষেত্ৰত একে, ই সাৰ্বজনীন। কিন্তু নৈতিকতা সাৰ্বজনীন নহয়, সকলো ব্যক্তিৰ ক্ষেত্ৰত বিভিন্ন ব্যক্তি ৱাইজ এইটো কি হয়, চেঞ্জ হৈ থাকে। নৈতিকতা অস্পষ্ট, অনিৰ্দিষ্ট আৰু অনিশ্চিত। নৈতিকতা প্ৰত্যেক ব্যক্তিৰ ব্যক্তিগত এটা গুণ, মনত ৰাখিবা, ইম্পৰ্টেণ্ট। নৈতিকতা হৈছে প্ৰত্যেক ব্যক্তিৰ ব্যক্তিগত গুণ, কিন্তু আইন সকলো ব্যক্তিৰ ক্ষেত্ৰত একে, ই সাৰ্বজনীন। আইন সকলো ব্যক্তিৰ ক্ষেত্ৰত কি হ'ব, এইটো আৰু মানে কম্পালচৰী, ইটো এক্স ৱাই জেড এনেকুৱা নহয়, সকলো ক্ষেত্ৰত কম্পালচৰী। কিন্তু নৈতিকতা প্ৰত্যেক ব্যক্তিৰ ব্যক্তিগত গুণ। এতিয়া কোনো তোমালোকে চাবা, বহুত মানুহে নৈতিকতাৰ কিছুমান মানে বহুত কাম কৰি আছে। নৈতিকতাত আমি কোৱা তোমাৰ মৰেলিটিয়ে এটা শুদ্ধ চিন্তা কৰি সমাজত বহুত কাম কৰে। কিছুমান মানুহে সমাজৰ বিভিন্ন ধৰণৰ বেয়া কামত জড়িত হৈছে, তাৰমানে তেওঁলোকৰ নৈতিকতা দুৰ্বল, বা নৈতিকতাৰ যিটো প্ৰাধান্য, সেই নৈতিকতা মানে পজিটিভ দিশত নৈতিকতা ব্যৱহাৰ কৰিব পৰা নাই। গতিকে এইটো প্ৰত্যেক ব্যক্তিৰ এটা স্পেচিয়েল, এটা পাৰ্চনেল, এইটো এটা পাৰ্চনেল ব্যক্তিগত গুণ। নৈতিকতা আৰু আইন একে নহয়, এইটো মনত ৰাখিবা যে নৈতিকতা আৰু আইন একে নহয়। কোনো নৈতিক কাৰ্য আইনসংগত নহ'বও পাৰে, কিন্তু আইনসংগত কোনো কাৰ্য নৈতিক নহ'বও পাৰে। কোনো নৈতিক কাৰ্য আইনসংগত নহ'ব পাৰে, আনহাতে আইনসংগত কাৰ্য কিন্তু নৈতিক নহ'বও পাৰে। আইনৰ সৃষ্টিকৰ্তা বা ব্যাখ্যাকাৰী থাকে। আইন মানদণ্ডক আমি সৃষ্টিকৰ্তা, এটা ৰুলছ বনোৱা হয়, চৰকাৰে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ আইন বনায়, সেই আইনৰ সৃষ্টিকৰ্তা বা ব্যাখ্যাকাৰী থাকে, কোনোবা এজন থাকিব বা কোনো এটা সংস্থা থাকিব। কিন্তু নৈতিকতাৰ সৃষ্টিকৰ্তা বা ব্যাখ্যাকাৰী নাথাকে। বিধানমণ্ডলে, আমি জানো বিধানমণ্ডলে কি কৰে, আইন প্ৰণয়ন কৰে আৰু বিচাৰালয়ে ব্যাখ্যা কৰে। কিন্তু নৈতিকতা কোনোৱে সৃষ্টি বা ব্যাখ্যা নকৰে। এইবোৰেই হৈছে নৈতিকতা আৰু আইনৰ প্ৰভেদ। নৈতিকতাৰ যিটো স্কোপ বা এৰিয়া, বহুত বহল। নৈতিকতাৰ এৰিয়াটো হৈছে বহল, ই মানুহৰ জীৱনৰ সমগ্ৰ চিন্তাধাৰা, মনোভাৱ, বাহ্যিক কাৰ্য সকলো সামৰি লয়। কিন্তু আইনৰ ক্ষেত্ৰত কাৰণ টেক মানে স্কোপ সৰু, সেইটো আছিল ৱাইডাৰ, এইটো হ'ব নেৰ টেক, ই মানুহৰ কেৱল বাহ্যিক কাৰ্যৱলীয়ে সামৰি লয়। নৈতিকতাই কিন্তু মানুহৰ জীৱনৰ সমগ্ৰ চিন্তাধাৰা, মনোভাৱ, বাহ্যিক কাৰ্য সকলো সামৰি লয়, আৰু ইয়াৰ স্কোপ বা এৰিয়াটো হৈছে ৱাইডাৰ। আৰু কিন্তু আইনৰ যিখন স্কোপ বা এৰিয়া, এইটো হৈছে টেক, নেৰ। গতিকে এইখিনি আমি আলোচনা কৰিলোঁ, আশা কৰোঁ তোমালোকে বুজি পাইছা। যদি কিবা অসুবিধা পোৱা তোমালোকক মোক পাৰ্চনেলি কল কৰিবা। ষ্টে হোম, ষ্টে ছেফ, থেংক ইউ।